নমস্কার, মই রাজকুমার স্বাগত জানাইছো এটা নতুন এপিসোডলৈ। আৰু 2019 চনৰ মোৰ টার্গেট হ'ব কিছুমান ফালতু কাম কৰা। ফালতু মানে যিবিলাক কাম কৰিলে মানুহে হাঁহে, সেইবিলাক কাম মই কৰিম বুলি ভাবিছোঁ। আৰু কি কাম কৰিম বৰ্তমান মই নকওঁ, ছাৰপ্ৰাইজ, মোৰ ভিডিঅ'বিলাক চাই থাকিলে গম পাব। আৰু 2018 চনত মই তামাম ঘূৰিলোঁ, ভিডিঅ'বিলাক যদি চোৱা নাই তলত ডিছক্ৰিপশ্যনত মই লিংক দি দিম, সেইবিলাক ভিডিঅ' চাব। আৰু কিছুমান মানুহৰ মনত সেইবিলাক কাম ফালতু হ'ব, কিন্তু সেইবিলাক কামৰ পৰা মানুহৰ উপকাৰ হ'ব।